উড়ন্ত বিমানক লৈ চলিছে নেকি লৰা ধেমালি? পোহৰলৈ আহিছে ডিব্ৰুগড়ৰ মোহনবাড়ী বিমানবন্দৰ কৰ্তৃপক্ষৰ ভয়ংকৰ গাফিলতে। কেতিয়াবা যদি বিপদসংকুল আৰু অনিশ্চয়তাৰ মাজেৰে বিমানৰ অৱতৰণ, কেতিয়াবা অৱতৰণ নকৰাকৈ গন্তব্যস্থানৰ পৰা উভতাই অনা হৈছে বিমান। 34 দিনত গন্তব্যস্থান পোৱাৰ পাছতো অৱতৰণ কৰিব নোৱাৰিলে 7খন যাত্ৰী ভৰ্তি বিমান। 4 জুনত উভতাই আনি বৰঝাৰ বিমানবন্দৰত জৰুৰী অৱতৰণ কৰোৱা হৈছিল 6E2652 নম্বৰৰ ইণ্ডিগ' বিমান, যিখন বিমানত কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী, বিধায়ক প্ৰশান্ত ফুকন, তেৰজ গোৱালাসহ আছিল 180গৰাকী যাত্ৰী। একেদিনাই গুৱাহাটী ডিব্ৰুগড় অভিমুখী ইণ্ডিগ'ৰ 6E119 নম্বৰৰ বিমানখনো অপাৰেশ্যনেল ৰিজনছত বাতিল কৰা হৈছিল। 17 জুনত দিল্লীৰ পৰা অহা UK741 নম্বৰৰ বিস্তাৰা বিমানখনো অৱতৰণ কৰাব নোৱাৰিলে মোহনবাড়ী বিমানবন্দৰত। 10 জুলাইত 6E2652 নম্বৰৰ গুৱাহাটীৰ পৰা ডিব্ৰুগড় অভিমুখী ইণ্ডিগ' বিমানো আনিবলগীয়া হয় উভতাই। একেদিনাই উভতাই পঠিওৱা হয় দিল্লীৰ পৰা ডিব্ৰুগড়ৰ অভিমুখী UK725 নম্বৰৰ আনখন বিমান। 13 জুলাইত অৱতৰণ কৰিব নোৱাৰি উভতি যায় দিল্লী ডিব্ৰুগড়মুখী 6E2031 নম্বৰৰ ইণ্ডিগ' বিমান আৰু চেন্নাই গুৱাহাটী ডিব্ৰুগড়ৰ মাজত যাতায়াত কৰা 6E2652 নম্বৰৰ ইণ্ডিগ' বিমান। যথেষ্ট অসুবিধাৰ সৃষ্টি হয়, বহুতো দূৰ দূৰণিৰ পৰা যাত্ৰীসকল আহে। প্ৰত্যেকবাৰে এই ঘটনাটো সংঘটিত হৈ আহিছে আৰু আমি মন কৰা মতে যোৱা জুন মাহৰ 3 তাৰিখৰ পৰা আজি পৰ্যন্ত 7খনকৈ বিমান এনেধৰণৰ পৰিস্থিতিৰ সন্মুখীন হৈছে। নিৰ্ধাৰিত সময়ত বিমানবন্দৰৰ ৰানৱে সম্প্ৰসাৰণৰ কাম সম্পূৰ্ণ কৰিব নোৱাৰাৰ বাবে এই চৰম অচলাৱস্থাৰ সৃষ্টি হৈছে গুৰুত্বপূৰ্ণ বিমানবন্দৰটোত। মাৰ্চ মাহতে উকলিছে বিমানবন্দৰ সম্প্ৰসাৰণৰ সময়সীমা, কিন্তু এই লৰা ধেমালি কেতিয়া অন্ত পৰিব তাক লৈহে সৃষ্টি হৈছে অনিশ্চয়তা। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদ, News18 অসম নৰ্থ ইষ্ট।